গমেই পালে আহি আহি কলিয়াবৰ পালোঁ, অৰ্থাৎ অভিনেত্ৰী বিহুৰাণী চয়নিকা কাশ্যপৰ ঘৰ পাইছোঁহি। আপোনালোকে গম পাইছে আৰু অসমৰ বিভিন্ন মঞ্চত তেখেতে সন্মান আজুৰি আনিবলৈ সক্ষম হৈছিল। তেনেকুৱা বহুকেইখন ডাঙৰ ডাঙৰ মঞ্চৰ বহু ডাঙৰ ডাঙৰ সন্মান এই ঘৰখনত আছে। মই অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। লগতে মই আগৰ ভিডিঅ'টোত কৈছিলোঁ যে মাতৃ আছে তেখেতৰ, যাৰ পৰা অভিনেত্ৰী চয়নিকা কাশ্যপে বিহু শিকিছিল, যোনে শিকাইছিল, যোনে আঙুলিত ধৰি ধৰি নি বিহু শিকাইছিল, আৰু সেই মাও থাকিব আজি। মাৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম। মই ভিতৰলৈ সোমাই যাম, ঘৰৰ ভিতৰলৈ সোমাই যাম। প্ৰথমতে আইফালে দেখুৱাইছোঁ, মাক জীয়েক বহি আছে, সেয়া মাক জীয়েক বহি আছে। আৰু মই একদম আহি আহি ঘৰ ওলালোহি, স্বাগতম জনাইছোঁ। স্বাগতম তোমাকো আমাৰ ঘৰলৈ। আৰু এইফালে আছে মা। স্বাগতম। তামোল এখন খাই লওঁ ন কি? এয়া হৈছে অসমীয়াৰ মেইন বস্তু দেই, তামোলখন। তামোলখন খাই লৈছোঁ। এতিয়া মই যে আপোনালোকক কৈছিলোঁ, এতিয়া এবাৰ দেখুৱাই লওঁ, তাৰপিছত কথা পাতিম। আচলতে মোৰ বহুখিনি চিল থৈ দিয়া হৈছে, মই ভাবিছোঁ যে ধুনীয়াকে সজাই থ'ম। ইয়াতে যিখিনি ধৰক খুব মেমৰেবল সেইখিনিহে থোৱা গৈছে। আৰু যিহেতু সৰু পৰাই বিহু নাচিছোঁ আৰু এয়া ধৰক এটা সন্মান ৰাইজে দিয়া, তাৰ ভিতৰত ধৰক মোৰ কেইটামান মনত থকাৰ ভিতৰত ঠিক আছে মানুহজনী মানে এইটো নগাঁও জলাহ বুলি জেগা এটা আছে, তাতে দিছিলে। যেতিয়া প্ৰাইজটো লৈছো তেতিয়া চবেই মানে জোকাইছে আৰু। তাৰ লগত ইয়াৰ লগত এটা প্ৰব্লেম হৈ গৈছিল যে এইটো আমাৰ গাড়ীখনত সোমাই নোসোমাইছিলে, চুমু যিহেতু চুমুত মই গৈছিলোঁ আৰু তাত নোসোমাই। তেতিয়া চবে ক'লে, মাও ক'লে যে থৈ অহা দিয়া একো নহয়, কিন্তু তেতিয়া বয়সস্থ লোক কেইজনমানে ক'লে যে আই তাই এইটো সন্মান পাইছে, পইচাটো আজি আছে কাইলৈ নাইকিয়া হৈ যাব, কিন্তু এই যিটো ট্ৰফিটো সদায় তাইৰ লগত থাকি যাব। আৰু হয়ো হয়, আজি মই দেখিলোঁ, দেখিলা অসমৰ ৰাইজে দেখিব দেখিব খুবেই খুব সুন্দৰ, খুব ধুনীয়া, খুবেই ডাঙৰ, খুব ভাল লগা। আৰু এইফালে বহু আছে, মই প্ৰথমতে অকণমান দেখুৱাই লৈছোঁ। বেলতলাটো পোৱা আছিলে ন? হয় হয়, মই বেলতলাত বিহুৱতী হৈছিলো 2015ত। কিছুমান প্ৰাইজ মই আছে নেকি ইয়াতো নাই, বেলতলাটো ঘাটিত আছে। তাৰপিছত মই মঘাই উজা পাইছিলো নগাঁৱত, মঘাই উজা টাইটেলটো বিহু ৰাণী পাইছো। তাৰপিছত অসম কুঁৱৰী বুলি এটা মাঘ বিহুৰ সময়ত এটা অনুষ্ঠান পাতে, তাত মই অসম কুঁৱৰী সন্মানটো অৰ্জন কৰিছিলো। তেনেকে আচলতে এইবোৰ ট্ৰফি হ'ল এটা একদম মানে হাৰ্টৰ লগত জড়িত একদম মেমৰি। আৰু কি হয়, শুই উঠি আহি যেতিয়া এইটো দেখা যাব আকৌ সেই মুহূৰ্তটোলৈকে মনত পৰে, মই যেতিয়া ফাৰ্ষ্ট দিনা ধৰক বিহু কম্পিটিশ্যনত গৈছো আৰু সেইদিনাখন মা মানে যোৱা নাই, কিজানি এই প্ৰাইজ চাইজ নাপাব, মই এনেই লাষ্ট পাম। তাৰপিছত ফাৰ্ষ্ট ডে গৈ যেতিয়া মই ফাৰ্ষ্ট প্ৰাইজটো লৈ আহিছো, তাৰ পিছদিনাখনৰ পৰা মা আছে আছে এখন চিল আছিলে, ইমানবোৰ আছে এতিয়া ক'ত আছে ঠিক নাই। এয়া খালি অকণমান আধাহে দেই, বহু গুৱাহাটীত আছে আৰু বিশেষকৈ চিলসমূহ ওপৰত আছে। হয়, আগতে যেতিয়া মই চিডি কৰিছিলো না বহুকেইটা, তেতিয়া মানে আমাৰ ঘৰত বিশেষকৈ কৃষ্ণমণি নাথ নগাঁৱৰে হয়, তেওঁৱে মোক ধৰক এইখিনি চিডি লাইনত ধৰক তেওঁ চিনাকিক পৰিচয় কৰাই দিছিলে। তো তেতিয়া তেওঁৰ যোগেদি ধৰক বহুতখিনি মানুহ আহিছিল নহয় আৰ্টিষ্টসকল। তেতিয়া জয়ন্ত দাস দায়ে কৈছিলে আৰু যে বিয়া দিওঁতে ট্ৰাক এখন লাগিব, ইমানখিনি লৈ যাবলৈ লৈ যাবৰ কাৰণে। খুব সুন্দৰ, মই দেখুৱাইছো এবাৰ। আছে, মায়ে সকলো কথা ক'ব, কাৰণ মই আগতেও কৈছোঁ যে অভিনেত্ৰী চয়নিকা কাশ্যপক বিহু শিকাইছিল মায়ে, মাৰ পৰা বিহু শিকিছিল আৰু আঙুলিত ধৰি ধৰি লৈ গৈছিল, অমুকত বিহু আছে, তমুকত বিহু আছে, প্ৰথম কলৈকে লৈ গৈছিল? মই তাই আচলতে মই বিহু নাচিছিলোঁ আগতে বিহুৰ সময়ত, কিন্তু এনেকুৱা এটা ভাবিছিলোঁ মোৰ ছোৱালী এজনী হ'লে যাতে বিহু নাচিব পাৰে, ভগৱানে সেইটোও কৰি দিলে। তেওঁ
অতি কম সময়ত মানে পাঁচ চাৰি বছৰ পাঁচ বছৰ এনেকুৱা সময়ত কেইগৰাকীমান ছোৱালীয়ে মোৰ ওচৰত বিহু নাচিবলৈ শিকিবলৈ আহিছিল। শিকিবলৈ আহোঁতে মানে তাই বেছি উৎপাত কৰে, মানে তেওঁলোকক যিমান ঘূৰিব তাই আগত পৰি যায়, তথাপিও তাই হাৰ নামানে। তেনেকৈ তেনেকৈ বিহু নাচিবলৈ খুব হেঁপাহ তাই মই গম পাইছিলোঁ। কিন্তু এদিন ইয়াৰে আমাৰ গৌতম খাউন বুলি এজন ল'ৰাই, সাংস্কৃতিক কৰ্মীয়ে, তেওঁ মোক ক'লে, বা দিয়াচোন তাইক আজি, মই গাৰু এটা আগত লৈ চাইকেলত তাইক লৈ গৈছিলে বিহু নাচিব বোলে ক'ৰবাত কম্পিটিশ্যন। মইতো সম্ভৱ বুলি ভবা নাই সেইদিনাখন। তাৰপিছত তাই কি কৰিছে, লৈ গ'ল, ইতিমধ্যে অফিচৰ পৰা পালেহি, গ'লে ছোৱালী ক'লৈ গ'ল, মোলৈ এনেকৈ বিহু শিকাবলৈ নিছে। একদম অকণমান তেওঁ বেয়া পালে মোক, বেয়া পোৱাৰ কাৰণে তেওঁ মোক ক'লে তুমি লৈ আহাগৈ ছোৱালীজনী। আনিব গ'লোঁ, ইতিমধ্যে কইনা, তেতিয়া বিহু কইনা নচা পূৰা প্ৰেক্টিচ চলি আছে, আখৰা চলি আছে। মই সেই মানুহবোৰ ভালকৈ চিনি নাপাওঁ, গ'লোঁ, সোমাই তাইক লৈ আহিব বিচাৰিলে, তেওঁলোকে ৰাতিলে তাইক লৈ কম্পিটিশ্যন মানে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। মই মানে বৰ ভয় খাইছোঁ, কাৰণ গধূলি সময়ত শিকিছে, তাৰপিছতে লৈ যাব বিচাৰিলে মই আচৰিত ভাবিছোঁ কেনেকৈ কৰিব। আৰু গান গাই গাই নাচা তাইক মই দেখা নাই ভালকৈ, কিবা কিবিকৈ শিকি আছে সেইটো বেলেগ কথা, কিন্তু সেয়াও গুৰু আছিল পিংকু চৌধুৰী বুলি। সি কিন্তু এতিয়া এটা এক্সিডেণ্ট এটা হৈ ঢুকালে। এই আমাৰ তাইক লৈ যাব খুজিছে, মোৰ কিন্তু লাজ লাগিছে, কাৰণ ষ্টেজতে তাই কিবা এটা কৰিব মোৰ লাজ লাগিব, সেইকাৰণে মই নগ'লোঁ, দেউতাকৰ লগতে পঠাই দিলোঁ। পঠাই দি কিন্তু সেইদিনাখনে তাই এখন বৰ ডাঙৰ চিল সন্মান কঢ়িয়াই আনিলে। প্ৰথম দিনাই যি সন্মান কঢ়িয়াই আনিছে সেইদিনাখনে তিনিটামান পেণ্ডেল কৰিছে, কৰি লৈ আহিলে। মই সেইদিনাখনৰ পৰাহে তাইৰ লগত গৈছোঁ, আৰু সেইদিনাৰ পৰা মই তাই আঙুলি এৰা নাই, একেবাৰে বিহু ৰাণী, বিহু কৰি প্ৰত্যেক মুহূৰ্ততে মই তাইক নিছোঁ। তাই যিহেতু মই নহ'লে মঞ্চৰ আগত উঠিবলৈ অকণমান টান পায়, সেই হিচাপে তাইক তেনেকৈ লৈ গৈ গৈ, আৰু তাই কৈছে কৃষ্ণমণি নাথহঁতে বিহুৰ এটা বহাগৰ নাচনী তেনেকুৱা, আৰু আদিত্য কোন আছিলে, মালিনীখনো কৰিবলৈ, তাই তেতিয়া ক্লাছ ছেভেন, বহুত সৰুৰ পৰা কৰিছে। ছেভেনতে তেনেকৈ চিডিলে গুচি গ'ল, গুচি গৈ তেওঁলোকৰ যোগেদি ৰাজেশ ভূঞাক চিনাকি কৰি দিলে, আমাৰ অৰুণ হাজৰিকা দেৱে চিনাকি কৰি পেলাই তাই সেই লাইনটোত গুচি গ'ল। গ'লে নাটক কিন্তু এখনেই কৰিছিলে ৰূপালী ক্লাছ এইটত। আৰু এটা মেমৰেবল, তাই বিহু কৰি নাচিছিল কামপুৰত, কামপুৰত নাচি থাকোঁতে দূৰদৰ্শনৰ মানুহ সেইফালে গৈছিল গাড়ী লৈ, তাই নাচ চাই ৰৈ গ'ল। তাৰপিছত তাই নচাৰ পিছত অলপ ভাগৰুৱা হয়, বহুত ঘূৰে তাই, সেইটোৱে তাইৰ স্পেচিয়েলিটি নাচত, যিমান ঘূৰে তাই ভাগৰুৱা নহয়। তো সেই সময়ত মই বিচি আছোঁ মানুহখিনিয়ে, মানে দিউং নদীৰ গীত নামৰ এখন চিৰিয়েল নহয়, এখন চিনেমা, চুটি ছবি, তাইক মানে হিৰোইনৰ কাৰণে বিচাৰিছে। মই তেতিয়া তেওঁলোকক বুজাইছোঁ বহুত সৰু ছোৱালী ক্লাছ এইটৰ, গতিকে তাই এনেকুৱা এটা ডাঙৰ কৰিব বুলি মেইন ৰোল এটা কৰা মানে মই ভবা নাই। তেওঁলোকে কৈছে আপোনালোকে আমাক এৰি দিয়ক, হয়ো সুন্দৰকৈ সেইখন এখন দিউং নদী গীতখন ওলালে। সেই গীতখন আৰম্ভণি মানে, তাৰপিছত তাই দেখোন আমাৰ এন কে প্ৰডাকশ্যনৰ বহুত কাম কৰিলে, কৰি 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 এতিয়ালৈকে বিয়াৰ পিছতো মোৰ জোঁৱাই যিটো পালোঁ সিও বহুত ছাপোৰ্ট কৰে। ছাপোৰ্ট নকৰালে হয়তো চাগে বিয়াৰ পিছতো এইখিনি কৰিব নোৱাৰিলেহেঁতেন। আৰু সেইখিনি ফেমিলি ছাপোৰ্টটো পোৱাৰ কাৰণে তাই বিশেষকৈ তাৰ স্বামীৰ পৰা বহুত ছাপোৰ্ট পায়, এতিয়াও কৰি আছে, আৰু ময়ো সেইটো বেয়া নাপাওঁ, অনুপ্ৰেৰণা দি আছোঁ। তাই যদিও বি পাছ কৰিলে গুৱাহাটী GMT পৰা, বি পাছ কৰি তাই এটা চাকৰিৰ কথা ভাবোঁ মাজে মাজে, কিন্তু ফেকাল্টি হিচাপে কৰি আছিলে ITI কলেজত, শ্বুটিঙৰ কোবত বহুত ক্ষতি হয়, চেলাৰী মানে দৰমহা যিটো কাটিবই তাই অকণমান বেয়া পাই যায়, দৰমহা কাটিলে বেয়া পায়। মই কৈছোঁ এইটো তুমি বেয়া পাবলগীয়া কথা নাই, তুমি কাম কৰা নাই, নো ৱৰ্ক নো পে, তেনেকুৱা কথা নাই নাই, প্ৰিন্সিপালেও এৰি দিয়া নাই, এতিয়ালৈকে তেনেকুৱা হৈ আছে। ইণ্টাৰাপ্ট কৰোঁ, মানে আচলতে মাক দেউতাকবোৰৰ মানে যিমান হয় ল'ৰা ছোৱালী ন, তাতকৈ মানে তেওঁলোকে বহুত ধুনীয়াকে মানে নিজৰ ল'ৰা ছোৱালী কিবা এটা হ'লে খুব ভাল পায় আৰু কৈও ভাল পায়। মোৰ মায়ে মোৰ বিষয়ে বহুতখিনি কথা কৈছে, কিমানখিনি হৈছো কিমানখিনি নাই হোৱা দৰ্শকসকলে বাৰু ৰাইজে বিচাৰ কৰিব। কিন্তু লগতে হয়, মই এইটো কথা ক'ম যে বিহু আমাৰ এটা ফক ডেন্স, এনেকুৱা নহয় যে মানে তুমি শিকিলে কিবা এটা বেয়া হ'ব বা তুমি ক'ৰবাত ষ্টেজত নাচিব গ'লে কিবা এটা বেয়া হ'ব, ভাল কথা, নিজৰ ফক তুমি নিজৰ কালচাৰটো তুমি ৰাখিছা। আৰু লগতে মই এইটোও ক'ম যে মই অকল
হেৰি নাচাই নাইকিয়া বিহু, লগতে মই বিই মোৰ ফাৰ্ষ্ট ক্লাছ হয়, ইলেক্ট্ৰিকেলৰ হয়, চাওঁ চাকৰি পৰীক্ষা, অকল মানে চাকৰি বুলি কৈ থাকিলে নহ'ব, পঢ়িব লাগিব, দিব লাগিব, নাই সেয়াই, যদি তুমি ধৰা অলপ চিনচিয়াৰ হয় বা ডিচিপ্লিন হয় বা তুমি নিজে মানে প্লেনড হয় তেতিয়া মই নাজানো কিমানখিনি মানে নামিছো আৰু আৰু কিমানখিনি সক্ষম হ'মগৈ বা সফল হ'মগৈ। কিন্তু মোৰ এটা মানে ধাৰণা আছে যে মই মোৰ মই আৰু 10 জনক মানে মই মোৰ মই কিবা এটা কৰাব পাৰোঁ, সেইটো এটা মই বেলেগলৈ ৰখি নাথাকি তেতিয়া মোৰ বেছি ভাল লাগিব নেকি, মই যদি আৰু 10 জনক মই হেৰি নিজে আৰু নিজৰ মা দেউতাৰ কষ্টৰ স্বীকাৰ কৰিব লাগিব। আৰু মা দেউতাৰ সমান হেৰি কোনো নাই, যিয়ে ইমান টোপনি খতি কৰিছে মোৰ, ইমানকেইটা মই ইমান বছৰ নাছিলোঁ, ইমান ধৰক ডেইলিয়ে মই প্ৰগ্ৰেমত যাওঁ, ডেইলি ৰাতি টোপনি খতি হয়, দিনটো মোক শুবলৈ দিয়ে, কিন্তু মা এজনী গভৰ্ণমেণ্ট এমপ্লয়ী হয়, দেউতা এজন গভৰ্ণমেণ্ট এমপ্লয়ী হয়, কিন্তু তেওঁলোকেতো প্ৰগ্ৰেমত মোৰ লগত যায়, তাৰপিছতো আহি চাকৰি কৰে দিনটো, আকৌ ৰাতি মোৰ লগত যায়। তো সেয়াই মাক বাপেকৰ হেৰিটো কেতিয়াও পে' কৰিব নোৱাৰিম, চাওঁ হেৰি কিমানখিনি আগবাঢ়িব পাৰোঁ। মই এডুকেশ্যনৰ মই শিক্ষা খণ্ডৰ এতিয়া খণ্ড সমল ব্যক্তি হিচাপে আছোঁ। আচলতে বেচিকেলি মই এজনী শিক্ষয়িত্ৰী, মই গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা মই মাষ্টাৰ কৰিলোঁ আৰু বিএটো কৰিছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা। কিন্তু সেয়া ৰাইজৰ আশীৰ্বাদ লাগিব ল'ৰা ছোৱালী ভাল হ'বলৈ আৰু ভগৱানৰো মই সুপ্ৰসন্ন হ'ব লাগিব, এই সকলোবোৰেহে কিবা এটা ভগৱানে দিব বা ৰাইজে আশীৰ্বাদত আগবাঢ়ি যাব। আৰু মই এতিয়াই কামুৰিছোঁ, মোৰ ল'ৰা এটাও আছে, সিও একেই বিটেক কৰি আছে, হৈ গ'ল, এতিয়া কৰ্মৰত অৱস্থাত আছে, সি সেই দুয়োটাকে ভগৱানে যাতে ভালে কুশলে নিৰাপদে নিৰ্ভীকে ডাঙৰ কৰে, মোৰ জোঁৱাই নাতি সকলোলৈ কৈ মই মই এইখিনিতে সুধিব বিচাৰিছোঁ, যিহেতু আপুনি শিক্ষা লাইনৰ লগত জড়িত, সকলো মাক দেউতাকৰে কিছুমান সপোন থাকে নিজৰ ল'ৰাটো ভালকৈ পঢ়া শুনা কৰি বা নিজৰ ছোৱালীজনী ভালকৈ পঢ়া শুনা কৰি ভাল চাকৰি কৰক কিবা কৰক, যিহেতু অভিনয়ৰ দিশত গ'ল, নাচিবলৈ গ'ল, আপুনি সেইটোত আপোনাৰ ফালৰ পৰা তেতিয়া ফুল ছাপোৰ্ট আছিলনে? মই বা অভিনেত্ৰী হোৱাটো বিচাৰিছিলনে আপুনি? অভিনেত্ৰী হোৱা বিচাৰিছোঁ যিহেতু তাই সেইটো এটা লাইনত তাই আগবাঢ়ি ছাকচেছফুল হৈছে। কি হ'ল, মই শিক্ষাটো কিন্তু প্ৰথম দিছিলোঁ, গতিকে তাতো হয় মেট্ৰিকৰ সময়ত তাই বৰ ভাল ৰিজাল্টৰ ছোৱালী আছিলে, ছেকেণ্ড থাৰ্ড ইংলিছ স্কুলৰ প্ৰথম ছোৱালী আছিলে, তাই তেতিয়া ষ্টাৰ পাইহে পাছ কৰিলে। সেই সময়তে কোনখন নাচ কৰিছিলে, মইনা চৰাই মইনা মাত, এতিয়া প্ৰিন্সিপালৰ পৰা তাইক লুকুৱাই গাড়ীত লৈ যায় গায়ত্ৰী মহন্তই, তেওঁৰো মনত আছে, তলত সোমোৱাই দিয়ে আৰু নাই যোৱা বুলি কয়। আৰু মই অভিভাৱকসকলক এতিয়াও কওঁ, ল'ৰা ছোৱালীক জোৰ কৰি কোনোবা এটা লাইনত দিব নালাগে, পঢ়াৰ ক্ষেত্ৰতো এতিয়া আমাৰ বিজ্ঞানত হওক আৰ্টছত হওক ইঞ্জিনিয়াৰ ডক্টৰ হ'বই লাগিব বুলি কথা নাই, তেওঁলোকে নিজৰ চইচত যাবলৈ দিব লাগিব আৰু সংস্কাৰবিলাক ঘৰৰ পৰাই আহে। আজি যে উদণ্ড হৈছে ল'ৰা ছোৱালী বা কিবা, ঘৰত হয়তো মৰম চেনেহৰ অভাৱ হৈছে, নহ'লে হয়তো তেওঁলোকক মাক দেউতাকে তুলি তালতে অকণমান ক'ৰবাত গেপ হৈছে। মই ইমান নকওঁ, মই উচিত শিক্ষাটো মাক বাপেকৰ পৰা পায়, আমাৰ বিদ্যালয়ত 8 ঘণ্টা 5 ঘণ্টা ল'ৰা ছোৱালীক পঢ়োৱাবই নে, তেওঁলোকে কিবা ব্যৱহাৰ শিকাব, কিন্তু সকলো দিশৰ পৰা কৰিবলৈ মাক বাপেকৰ অৰিহণাটো খুব খুব বেছি ধন্যবাদ মা, ইমানখিনি সময় দিলে আৰু খুব ভাল লাগিল। মায়ে মোক কৈছোঁ আগতে, মায়ে সেই হাতত ধৰি ধৰি বিহু শিকাইছিল আৰু আজি সফল, খুব ভাল লাগিল আৰু জনাবলৈ চেষ্টা কৰিম। আৰু মই কৈছোঁ জাৰ্ণি কৰি আছোঁ, আহি আহি কলিয়াব পাইছোঁ আৰু বহু বাট আছে, গতিকে মোৰ লগতো সহভাগী হওক আপোনালোকে, গতিকে মই যিটো ট্ৰেভেল জিন্দগী ডেছক্ৰিপশ্যনত লিংক দিছোঁ সেইটোত আপোনালোকে বাকী জাৰ্ণিটো পাব, চাই থাকিব, আৰু এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ। ধন্যবাদ।